Hello everyone and welcome to Sam's World. আজি 2 মাহ আগত মই বনাইছিলো গাপি মাছৰ কাৰণে মিনি পণ্ড আৰু এতিয়ালৈ মাছ কেটাই বহুত কেটা পোৱালি দিলে। আগতে মই গাপি মাছৰ কেনেকৈ কেয়াৰ কৰিব পাৰে তাৰ ওপৰত ভিডিঅ' বনাইছিলো আৰু মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যে গাপি মাছে পোৱালি দিলে কি কৰিব লাগে। এইকেইটা হৈ গ'ল গাপি ফ্ৰাই মানে মাছৰ পোৱালি। ইয়াৰে সবতকে ডাঙৰ সাইজৰটো হৈ গ'ল এডাল্ট ফিমেল। মই সাইজ কম্পেয়াৰ কৰিবৰ কাৰণে একেলগতে থৈ পেলাই দেখাইছোঁ আপোনালোকক। আৰু ইয়াৰে ডাঙৰ সাইজৰ পোৱালিটো ফাৰ্ষ্ট বেটছৰ পোৱালি আছিলে, যিটো অকল এটাই বাছিলে, বাকী গোটেইখিনি মৰি থাকিলে। আৰু বাকী 4টা হৈ গ'ল ছেকেণ্ড বেটছৰ। আৰু ইয়াৰে আৰু বেলেগ পোৱালিও আছে, কিন্তু মই গোটেইখিনি আনি দেখাব পৰা নাই, সেইকাৰণে অকল 4টা আনি পেলাই একেলগতে ৰাখি আপোনালোকক দেখাইছোঁ। ইয়াৰে ডাঙৰ পোৱালিটো 3 মাহৰ আৰু বাকী সৰুকেইটা 2 মাহৰ। আৰু এইকেইটা হৈ গ'ল থাৰ্ড বেটছৰ পোৱালি, যিকেইটা এসপ্তাহ আগত হৈছে। আৰু এইকেইটা একেবাৰে সৰু আৰু ধৰিবলৈতো আৰু টান, গতিকে মই যোনকেইটা পালোঁ সেইকেইটাকে ধৰি পেলাই আপোনালোকক দেখাইছোঁ। গাপি ফ্ৰাইজক 2টা টেকনিকত ৰাখিব পাৰি। হয়তো এটা ছেপাৰেট টেংকত শিফ্ট কৰি ৰাখিব পাৰি, নহ'লে এডাল্ট মাছৰ লগত মেইন কণ্টেইনাৰতে ৰাখিব পাৰি। আজি মই 2টা টেকনিকতে ফিছ ফ্ৰাইজখিনিক ৰাখি দেখাম। ছেপাৰেট কণ্টেইনাৰ এটাত ফিছ ফ্ৰাইজখিনি ৰখাটো তেনেই সহজ। ইয়াৰ কাৰণে কণ্টেইনাৰটো ধুই মেলি চাফা কৰি লৈ পানী ভৰাই ল'ব লাগিব। আৰু ইয়াত মই 50% মেইন কণ্টেইনাৰৰ পানী আৰু 50% নতুন পানী মিলাই লৈছোঁ। ইয়াতে বহুত বেছি বস্তুৰ দৰকাৰ নাই, সেইবাবে মই 2টা প্লেণ্টৰ কাটিংহে অকল লৈছোঁ, যাতে পোৱালিকেইটাই অক্সিজেনৰ লগতে লুকাবলৈ শ্বেডো পাওক। ফাইনেলি ফিছ ফ্ৰাই কেইটা শিফ্ট কৰি দিছোঁ আৰু লগতে কণ্টেইনাৰত ৰেমছন স্নেল কেইটামানো মিলাই দিছোঁ। ফিছ ফ্ৰাইবোৰ সৰু সৰু হ'ব পাৰে, কিন্তু গ্ৰ'থৰ বাবে তেওঁলোকক প্ৰটিনৰ বহুত দৰকাৰ, আৰু সেইকাৰণে অলপ ফিছ ফ্লেক্স ওপৰত ছটিয়াই দিছোঁ। আৰু এইফালে খাবলৈ আৰম্ভ কৰিলেই। এইটো এনক্ল'জাৰ সৰু, আৰু সেইকাৰণে 2-3 দিনৰ মূৰে মূৰে ওপৰৰ পৰা অলপ পানী পেলাই নতুন পানী অলপ অলপ মিলাই থকাটো পানীখিনি চাফা কৰি ৰখাৰ বাবে বহুত দৰকাৰী। এইফালে কণ্টেইনাৰটো মই খালী কৰি পেলাই চাফা কৰিলোঁ আৰু এতিয়া আকৌ ৰিফিল কৰিবলৈ ৰেডি কৰি ৰাখিছোঁ। এইখিনি হৈ গ'ল প্লেণ্টছ আৰু পুৰণা পানীখিনি যিখিনি কণ্টেইনাৰটোত আছিল। ইয়াৰে অলপমান মই ইউজ কৰিম আৰু অলপ নতুন পানী ইউজ কৰিম। এডাল্ট মাছৰ লগতে মেইন কণ্টেইনাৰত পোৱালিকেইটাক ৰখাটো অলপ কমপ্লিকেটেড, কাৰণ গাপি মাছে পোৱালিকেইটাক ভোকতে বা ভুলতে খাদ্য বুলি ভাবি খাই দিব পাৰে। সেইকাৰণে ইয়াৰ এটাই উপায় আছে যে যিমান পাৰে কণ্টেইনাৰটোত প্লেণ্টছ লগাই দিয়ক আৰু হাইডিং স্পটছ বঢ়াই দিয়ক। তেতিয়া পোৱালিকেইটাইও লুকাব পাৰিব আৰু এডাল্ট মাছবোৰে পটককৈ পোৱালিবোৰক বিচাৰিও নাপাব। মেইন কণ্টেইনাৰত যদি এডাল্টছৰ লগত ফিছ ফ্ৰাইজ থাকে, তেতিয়াহ'লে সপ্তাহে সপ্তাহে টেংকটোৰ 20% পানী নতুন পানীৰ লগত সলনি কৰিবলৈ নাপাহৰিব। মাছৰ যদি ব্ৰিডিং কৰিব বিচাৰে তেনেহ'লে গাপিতকৈ ভাল অপশ্যন নাই, কাৰণ গাপি মাছে কণী নাপাৰে, ইনফেক্ট মেমেলছৰ দৰে পোৱালি দিয়ে। আৰু যদি পোৱালিকেইটাৰ ভালকৈ কেয়াৰ ল'ব পাৰে তেনেহ'লে 3-4 মাহৰ মূৰে মূৰে ঢেৰ পোৱালি হ'ব, আৰু আপোনালোকৰ এটা কণ্টেইনাৰত গোটেইখিনি মাছ ৰখাটো অসম্ভৱ হৈ পৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আকৌ লগ পাম আন এটি ব্লগত। নমস্কাৰ।